গুৱাহাটীৰ পৌৰ নিগমৰ বিশেষ নিৰ্দেশনা চাইকেল আৰু ৰিক্সাই দিব লাগিব কৰ আৰু এই মুহূৰ্ততে জনাইছোঁ এক গুৰুত্বপূৰ্ণ খবৰ যিহেতু গুৱাহাটী পৌৰ নিগমে বিশেষ নিৰ্দেশনা জাৰি কৰিছে চাইকেল ৰিক্সাই পুনৰ দিব লাগিব কৰ প্ৰতিখন চাইকেলত 10 টকাকৈ দিব লাগিব কৰ আৰু প্ৰতিখন ৰিক্সাই কৰ দিব লাগিব 40 টকাকৈ কোভিড পিছত বন্ধ আছিল জিএমচিৰ এই কৰ আৰু কৰ নিদিলে পৌৰ নিগমে জব্দ কৰিব চাইকেল ৰিক্সা আৰু গুৱাহাটী পৌৰ নিগমৰ এয়া বিশেষ নিৰ্দেশনা চাইকেল ৰিক্সাই পুনৰ দিব লাগিব কৰ আৰু প্ৰতিখন চাইকেলতে 10 টকাকৈ দিব লাগিব কৰ আৰু প্ৰতিখন ৰিক্সাই কৰ দিব লাগিব প্ৰায় 40 টকাকৈ আৰু কোভিডৰ পিছত বন্ধ আছিল জিএমচিৰ এই কৰ আৰু কৰ নিদিলে পৌৰ নিগমে জব্দ কৰিব চাইকেল আৰু ৰিক্সা এই মুহূৰ্তত আমি পুনৰ জনাইছো যিহেতু গুৱাহাটী পৌৰ নিগমৰ বিশেষ নিৰ্দেশনা গুৱাহাটী পৌৰ নিগমে জাৰি কৰিছে প্ৰতিখন চাইকেলতে 10 টকাকৈ দিব লাগিব কৰ প্ৰতিখন ৰিক্সাই কৰ দিব লাগিব 40 টকাকৈ আৰু কোভিডৰ পিছত বন্ধ হৈ আছিল যিহেতু জিএমচিৰ এই কৰ আৰু কৰ নিদিলে পৌৰ নিগমে জব্দ কৰিব চাইকেল আৰু ৰিক্সা হ'ব আৰু এই মুহূৰ্তত আমি পোনপটীয়া সম্প্ৰচাৰতে যাব বিচাৰিছোঁ আমাৰ সৈতে উপস্থিত আছে পংকজ মেধি হয় পংকজ আমি আপোনাৰ কাষলৈ যাব বিচাৰিছোঁ যিহেতু গুৱাহাটী পৌৰ নিগমে বিশেষ নিৰ্দেশনা জাৰি কৰিছে প্ৰতিখন চাইকেলতে 10 টকাকৈ কৰ বঢ়াই দিছে আৰু প্ৰতিখন ৰিক্সাই কৰ দিব লাগিব 40 টকাকৈ এই মুহূৰ্তত আপোনাৰ হাতত কি তথ্য আছে পংকজ নিশ্চিতভাৱে এটা কথা চাওক কলে কবই লাগিব যে লংকালে গ'লে সকলো ৰাৱণ হয় আৰু তাকে যেন পতিয়ন নিয়াইছে মেয়ৰ মিগেন হৰণীয়াই কিয়নো যি সময়ত তেওঁলোকে উন্নয়নৰ শ্লোগান দিছিলে যে দুখীয়া দৰিদ্ৰ চৰকাৰ বুলি তেওঁলোকে শাসনলৈ অহাৰ চেষ্টা কৰিছিলে আৰু তাৰ পাছতেই কিন্তু দেখা গৈছিলে যে এইখন চৰকাৰৰ দিনত প্ৰতিটো খাদ্য সামগ্ৰীৰ লগতে গৃহ নিৰ্মাণ সামগ্ৰীয়ে হওক বা পিন্ধা কাপোৰযোৰলৈকে যিধৰণে তেওঁলোকে কৰ আৰোপ কৰিছিল যিধৰণে তেওঁলোকে মূল্য বৃদ্ধি কৰিছিল তাৰ সমান্তৰালভাৱে এইবাৰ কিন্তু মাধমাৰ মাৰিছে একেবাৰে নিম্ন সাধাৰণ শ্ৰেণীৰ লোকক যিসকলে দৈনিক তেওঁলোকৰ চাইকেলখন লৈ ওলাই যায় যিসকলে তেওঁলোকে ৰিক্সাখন লৈ পুৱাৰ ভাগত তেওঁলোকে জীৱন জীৱিকাৰ বাবে তেওঁলোকে উপাৰ্জনৰ বাবে ওলাই আহে সেইসকলক মাধমাৰ মাৰিছে আৰু এইবাৰ পুনৰ তেওঁলোকে কৰ বৃদ্ধি কৰি তেওঁলোকে কৰ আৰোপ কৰিছে এইসকল ৰিক্সা চালক আৰু যিসমূহ চাইকেল আৰোহী আছে চাইকেল আৰোহীৰ ওপৰত যিহেতু কালিৰ দিনটোত মিগেন শৰণীয়া মেয়ৰ মিগেন শৰণীয়া এটা কথা কৈছিল যে তেওঁলোকে চাইকেল যিসমূহ ৰাজপথত চলি থকা চাইকেল আৰোহী আছে সেই চাইকেল আৰোহীসমূহৰ পৰা প্ৰায় 10 টকাকৈ আৰু এইসমূহ ৰিক্সা যিসমূহ ৰিক্সা আছে এই ৰিক্সাসমূহৰ পৰা প্ৰায় 40 টকাকৈ তেওঁলোকে কৰ সংগ্ৰহ কৰিব আৰু এয়া জি এম চিৰ যি ৰিক্সা ৰিক্সা এক্ট আছে সেই আইনৰ অনুসৰি তেওঁলোকে এই কৰ সংগ্ৰহ কৰিব বুলি ইতিমধ্যে কৈছে কিন্তু একাংশ যি ৰিক্সা আছে সেই ৰিক্সাসমূহত মটৰ তেওঁলোকে ব্যৱহাৰ কৰি ৰিক্সা চলোৱাৰ সেয়া কৈছে যে আইন ভংগ কৰি তেওঁলোকে সেই মটৰ ৰিক্সাখন চলাই আছে বুলি কৈছে কিন্তু মই যদি কওঁ এই টিনৰ যিটো পৌৰ নিগমৰ যি এটা টিনৰ মই দেখুৱাবলৈ চেষ্টা কৰিম মোৰ লগত ভিডিঅ' জানালি দুৰ্ব আছে যিহেতু এইটো টিনৰ যি টিকট লগাই থোৱা আছে আৰু এনেধৰণৰ টিকটৰ বাবদে তেওঁলোকে কৰ সংগ্ৰহ কৰাৰ কথা কৈছে আৰু যিহেতু মই এটা কথা কৈছোঁ যে যিখন চৰকাৰে উন্নয়নৰ শ্লোগান দিছিলে দুখীয়া দৰিদ্ৰ চৰকাৰ বুলি তেওঁলোকে শ্লোগান দিয়ে তেওঁলোকে দুখীয়াসকলৰ লগত থাকোঁ বুলি কয় তেনে সময়ত এইসকল খাটি খোৱা লোকক তেওঁলোকে মাধমাৰ মাৰি পুনৰ কৰ বৃদ্ধি কৰি এইসমূহ ৰিক্সাৰ পৰা কৰ সংগ্ৰহ কৰা যুঁজা চলাইছে আৰু মই আপোনাৰ পৰা আহিছোঁ কিমান বছৰ হ'ল আপুনি ৰিক্সা চলাই থকা 53 বছৰ হৈছে পূৰ্বে আপোনালোকৰ পৰা জি এম চিয়ে কিমান টকাকৈ সংগ্ৰহ কৰিছিলে আৰু এতিয়া যিহেতু তেওঁলোকে 40 টকাকৈ সংগ্ৰহ কৰাৰ কথা কৈছে এতিয়ালৈকেতো আমাৰ লগৰ মাপ আছিল এতিয়াতো ক'ব নোৱাৰোঁ কিমান কি হ'ব যোৱা আপোনালোকে যিহেতু কোভিডৰ আগত কেইটকাকৈ দি আছিলে মাহত নহয় বছৰত দি আছিলোঁ মতলব যে 110 টকাকৈ টিকট লৈ আছিলোঁ হয় এতিয়াতো বৰ্তমান মাফ হৈছে না সেইকাৰণে এতিয়া একো খোজ পোচ নাই যিটো আমি দেখোঁ বিগত সময়ত যদি আমি কওঁ যিসকল ৰিক্সা চালকে যাত্ৰী লৈ আহে এই যাত্ৰীসকলৰ লগত যেতিয়া ভাড়া আপোনালোকে 10 টকা বেছিকৈ খোজে তেতিয়া যিহেতু তৰ্কা তৰ্কি বহুত লগা হয় বহুত ৰিক্সা চালকক যাত্ৰীসকলে বহুত দুৰ্ব্যৱহাৰ কৰে যদি জি এম চিয়ে আকৌ পুনৰ আপোনালোকৰ ওপৰত কৰ সংগ্ৰহ কৰে কৰ বৃদ্ধি কৰে তেনেস্থলত এই যাত্ৰীসকলৰ যেতিয়া আপোনালোকে আকৌ 10 টকা বেছিকৈ বিচাৰিব লাগিব তেতিয়া কি কেনেকুৱা ধৰণৰ প্ৰভাৱ পৰিব বা আপোনালোকক আকৌ সেই যাত্ৰীসকলৰ মাজত কেনেকুৱা ধৰণৰ তৰ্কা তৰ্কি হ'ব সেইটোতো হ'ব আমি যদি টেক্স দিম তো আমি ভাড়াটো বঢ়াম ভাড়া বঢ়োৱাৰ পিছত মতলব যে মানুহৰ লগততো তৰ্কা তৰ্কি হ'ব যে ইমান ভাড়া আমি ইমানে দিওঁ তাহলে আমাৰ লগততো গৰীব দুখীয়া মানুহ কাজিয়াটো কৰিব নোৱাৰোঁ কাৰো লগত
বস আর তো একু কব নয় আমার দুঃখিয়া মানুষ আমি তো লড়াই ঝগড়া করব নো কি জনীয় পরিয়াল আছে আপনার পরিয়াল তো আমার মতো পাঁচ খান আছে রিক্সা চলাই জীবন রিক্সা চলাই জীবন তো পালি আছো বাল বচ্চা খুয়াই আছো খাই আছো নিশ্চিতভাবে চাওক এই রিক্সাখন যেটা জি এম সিয়ে পুনের কর বৃদ্ধি করে কর আরোপ করব তেনেস্থলত কিন্তু কেবল রিক্সা চালক সকল ক্ষতিগ্রস্ত হব এনে নহয় স্কুলিয়া ছাত্র ছাত্রী সকল যেহেতু এই রিক্সাখনত আহে এই রিক্সা যেটা কর বৃদ্ধি করব ভাড়া বৃদ্ধি করব লাগিব আর ভাড়া বৃদ্ধি করার লগেলগে যেহেতু এই রিক্সা চালক সকল তর্কাতর্কি আমি বিভিন্ন সময় দেখাইছো বিতর্ক লিপ্ত হয় আর এইখন মই যখন আপনার ইতিমধ্যে কৈছিলো যে মটর তেওঁলোকে ব্যবহার করে আর এইখন মটর ব্যবহার করা যখন রিক্সা একটর বাহিরত আর এনেকা মটর লগা রিক্সা কিন্তু খুব কম দিনের ভিতর পৌর নিগমে জব্দ করার কথা কৈছে আর এই যখন রিক্সা চালকে যে কর বৃদ্ধি করে কর আরোপ করব সেই কর যদি পরিশোধ নকরে তেনেস্থলত কিন্তু এওঁলোকৰ রিক্সা সমূহ আর যখন সাইকেল আরোহী থাকিব সেই সাইকেল আরোহী সকলের সাইকেল সমূহ জব্দ করব অন্যথা জরিমানা বিহিব কিন্তু লক্ষণীয় বিষয় যিসমূহ রিক্সা চালক আসলতে এই রিক্সা চালকজন মই যদি কওঁ প্রায় 53 বছর হয়েছে আর 53 বছর এই রিক্সাখনে পাঁচজনীয়া পরিয়াল পোপাল দিছে আন বহু কেগী রিক্সা চালক আছে মই তেওঁলোকৰ কাষলৈ কিছু যাব চেষ্টা করি যেহেতু এওঁলোকে এইখন রিক্সারে তেওঁলোকে পরিয়াল পোপাল দি আছে আর এইখন রিক্সা যেটা কর বৃদ্ধি করব পরিয়াল পোপালে যথেষ্ট অসুবিধা হব আর যাত্রী সকলের যথেষ্ট তর্কাতর্কি বকমান আপনার চলাইছো কিমান বছর হল আপনার এই রিক্সা চলাই থাকা নিশ্চিতভাবে চাওক এই এই সকল লোক সাধারণ একেবারে এই রিক্সাখনে পরিয়াল পোপাল দিব লাগে আর এইখান রিক্সা লো পুয়ার ভাগত উলাই আহে আর যদি এই রিক্সাখনের যেতিয়া কর বৃদ্ধি করে কর আরোপ করব তেতিয়া কিন্তু ভাড়া বৃদ্ধি করবলে বাধ্য হব আর ভাড়া বৃদ্ধি করলে কেবল রিক্সা চালক সকল ক্ষতিগ্রস্ত নহয় ক্ষতিগ্রস্ত হব যেহেতু যাত্রী সকলও আর একটা কথা কব লাগবে যে সময় জি এম সি কোটি কোটি টাকা পঙ্কজ এই মুহূর্তে আমি আপনাকে ধন্যবাদ জ্ঞাপন করছো যেহেতু গুৱাহাটী পৌর নিগমের বিশেষ নির্দেশনা জারি করেছিল সাইকেল রিক্সায় পুনের দিব লাগিব কর আর প্রতিখন সাইকেলতে 10 টাকা কই দিব লাগিব কর আর ফলশ্রুতি ভাড়াও বৃদ্ধি হব প্রতিখন রিক্সায় কর দিব লাগিব 40 টাকা কই আর কোভিডর পিছত বন্ধ হয়ে আসল জি এম সির এই কর সমূহ আর কর নিদিলে পৌর নিগমে জব্দ করব সাইকেল আর রিক্সা সমূহ।